ডি ডাব্লিউ তৰফৰ পৰা অসমৰ এল পি আৰু ইউ পিৰ বাবে যিসমূহ পোষ্ট তাৰ ক্ষেত্ৰত যি 5320 পদৰ বাবে ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট, সেই প্ৰভিজনেল মেৰিট লিষ্টসমূহ আজি মধ্যৰাতিৰ পৰা প্ৰকাশ পাব। আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ সেইসমূহ চাব পাৰিব। গতিকে এই প্ৰথম প্ৰভিজনেল মেৰিট লিষ্টৰ ক্ষেত্ৰত কাটঅফৰ ক্ষেত্ৰত আপোনালোকক কেইটামান কথা ক'ব লৈছোঁ। বিশেষকৈ এল পিৰ ক্ষেত্ৰত আৰ্ণ ৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত কাটঅফ 210ৰ ওচৰ পাজে বা ওপৰতে থাকিব। ঠিক সেইদৰে অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত 210ৰ ওচৰত, এছ চি এছ টি প্লেনৰ ক্ষেত্ৰত 205ৰ ওপৰত বা ওচৰতে থাকিব। কাটঅফৰ ক্ষেত্ৰত যিহেতু চিটেড প্ৰাৰ্থীসকলৰ হেৰি হ'ব এডবাৰ। লগতে আপাৰ প্ৰাইমেৰী এছিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰত আৰ্ণ ৰিজাৰ্ভৰ ক্ষেত্ৰত 295 এৰাউণ্ড কাটঅফ, অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত 285, এছ টি এছ চিৰ ক্ষেত্ৰত 270-265 এৰাউণ্ড, আনহাতে ছায়েন্স টিচাৰৰ ক্ষেত্ৰত আৰ্ণ ৰিজাৰ্ভৰ ক্ষেত্ৰত 290, অ' বি চি এম অ' বি চি 280, এছ টি এছ চিৰ ক্ষেত্ৰত 260 এৰাউণ্ড কাটঅফ থাকিব। গতিকে কাটঅফৰ ক্ষেত্ৰত এই নম্বৰখিনি আপোনালোকৰ যদি আছে ফাৰ্ষ্ট প্ৰবেবল মেৰিট লিষ্টত নিশ্চয় নাম আহিব। প্ৰবেবল কাটঅফৰ আপোনালোকক ধাৰণা দিলোঁ। ধন্যবাদ।